কেৱল অযোধ্যা নহয়, ৰাম মন্দিৰ এতিয়া সমগ্ৰ দেশ। আমি কৈছোঁৱেই অযোধ্যাত নৱনিৰ্মিত ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ সময়তেই প্ৰাসংগিক হৈ পৰিছে জাগিৰোডৰ আমলিঘাটস্থিত সীতাজখলা মন্দিৰ। প্ৰবাদ অনুসৰি ত্ৰেতা যুগত বৰ্তমানৰ সোণাইকুছি পাহাৰত আছিল বাল্মীকি মুনিৰ আশ্ৰম। সীতাৰ বনবাসৰ সময়ত বাল্মীকি মুনিৰ আশ্ৰমত আশ্ৰয় লৈছিল মা সীতাই। মুনিৰ আশ্ৰমৰ কাষতে থকা কিলিং নৈৰ পৰা পানী অনাৰ সুবিধাৰ বাবে তেতিয়াই শিলত কাটি দিয়া হৈছিল জখলা। তেতিয়াৰে পৰা এই স্থান সীতাজখলা হিচাপে খ্যাত। সীতাজখলা মন্দিৰত আজিও বিৰাজমান ৰাম, লক্ষ্মণ আৰু সীতাৰ শিলত কটা মূৰ্তি। এক প্ৰতিবেদন আগবঢ়াইছোঁ। আমি প্ৰথমতে কিছু ভিতৰ দৃশ্য দেখুৱাই ল'ব বিচাৰিছোঁ। এনেধৰণে ভিতৰ ভাগত দেখা গৈছে শিলত পতা ৰাম, লক্ষ্মণ আৰু সীতাৰ যি মূৰ্তি, এই মূৰ্তি ইয়াত স্থাপন কৰা হৈছে বা প্ৰতিষ্ঠা কৰা হৈছে। আৰু বিভিন্ন সময়ত বিভিন্ন প্ৰান্তৰ পৰা অগণন ভক্ত আহে এই মন্দিৰত, তেওঁলোকে পূজা অৰ্চনা কৰে। আৰু এই যি সীতাজখলা যি মন্দিৰ, সেই মন্দিৰ আচলতে বহু পূৰ্বৰ বুলি ইতিমধ্যে আমি জানিব পাৰিছোঁ বা বিভিন্ন লোকে কয়। আৰু আমি বাহিৰৰ ভাগ কিছু দেখুৱাইছোঁ। এনেধৰণে সীতাজখলা, আচলতে সীতাজখলা কিহৰ বাবে এই মন্দিৰটোৰ নাম হ'ল, এই যি জখলা, সেই জখলা আচলতে শিলত কটা এই জখলা। আৰু সীতাই বনবাসত থকাৰ সময়ত ইয়াত যি বাল্মীকি মুনিৰ আশ্ৰম আছিলে বুলি কোৱা হয়, আৰু সেই বাল্মীকি মুনিৰ আশ্ৰমত সীতাই আশ্ৰয় লৈছিলে। আৰু কিলিং নৈৰ পৰা, যি মন্দিৰটোৰ সিটো পাৰে যি কিলিং নৈ আছে, সেই কিলিং নৈৰ পৰা পানী আনিবলৈ সুবিধা কৰি দিয়াৰ বাবে এই যি সীতাজখলা, এই জখলা কাটি দিয়া হৈছিল। আৰু তেতিয়াৰ পৰাই এই মন্দিৰটো সীতাজখলা হিচাপে পৰিচিত বুলি কোৱা হয়। আমাৰ সৈতে স্থানীয় লোকসকল আছে, বিশেষকৈ সীতাজখলা দুগ্ধ উৎপাদক সমবায় সমিতিৰ অধ্যক্ষগৰাকী আছে, আমি তেওঁৰ পৰা কিছু কথা জানিম। হয়, নমস্কাৰ জনাইছোঁ। এই সীতাজখলা মন্দিৰ বাকৰিৰ পৰা সকলোলৈ শুভেচ্ছা জনাইছোঁ। আৰু ৰাম মন্দিৰৰ যি কাৰ্যসূচী, সেই কাৰ্যসূচীলৈ সকলোলৈ আন্তৰিক ওলগ জাচিছোঁ। থাকিল আমাৰ ইয়াত কথিত যি কথা আৰু যি আমাৰ প্ৰচলিত কথা বা আমাৰ যি কিংবদন্তী বা আমাৰ যিটো আমি কেইটামান ইয়াত তথ্য আকাৰে পাইছোঁ, সেইখিনি গোটেইখিনি সাঙুৰি ক'ব গ'লে মা সীতাই এইখিনি ইয়াতে বনবাসৰ পিছত, আকৌ বনবাস যেতিয়া আছিলে, লৱকুশৰ যেতিয়া লগত আছিলে, তেতিয়া ইয়াতে আছিল আৰু এই খটখটিৰে পানী আনিবলৈ গৈছিলে বুলি আমাৰ যিটো প্ৰবাদ আছে আৰু যুগ যুগ ধৰি এইটো চলি আহিছে। এইখিনি তিৱা অধ্যুষিত অঞ্চল প্ৰায় 600-700 বছৰীয়া ইতিহাস আছে ভূমিপুত্ৰ তিৱাসকলৰ, আৰু তেওঁলোকেও ইয়াতে এই অনুষ্ঠানক লৈ পেলাই আঁত ধৰি আছিলে। আৰু ইয়াত গোটেই অঞ্চলটোৱে যিহেতু এক এটা মাংগলিক পৰিৱেশ সৃষ্টি কৰি আহিছে, আৰু সেই ক্ষেত্ৰতে বিশেষকৈ সীতামাৰ লগত ভগৱান ৰামচন্দ্ৰৰ কথা যিহেতু আহি পৰিছে, ভগৱান ৰামচন্দ্ৰৰ লগত সীতামাৰ জড়িত প্ৰত্যক্ষ পৰোক্ষ, আমি ইয়াতে পৰোক্ষ বুলি ক'ব লাগিব, তথাপি আমি আজি উৎফুল্লিত যে ইয়াত সীতামাৰ আমি জেগা পাইছোঁ। আৰু ৰামচন্দ্ৰৰ আজি গোটেই ভাৰতবৰ্ষৰ যিটো এটা উৎসৱমুখৰ পৰিৱেশেৰে পালন কৰিব গৈছে, তাত আমি শুভেচ্ছাও ৰাখিছোঁ। আৰু এই অঞ্চলৰ পৰা, এই অঞ্চলবাসী ৰাইজে ইয়াত যি পাৰিছে, মা সীতাকো স্মৰণ কৰিছে, ভগৱান ৰামচন্দ্ৰকো স্মৰণ কৰি পেলাই তেওঁলোকে মানে আৰাধনা কৰি আছে। খটখটি আমি য'ত থিয় হৈ আছোঁ, এই খটখটিৰ জৰিয়তে সীতামাই এই নদী, কিলিং নদীখনলৈ, পাহাৰৰ পৰা বগাই আহে কিলিং নদীখনলৈ পানী আনিবলৈ গৈছিলে বুলি আমি প্ৰবাদটো চলি আহিছে। আৰু এই ৰাস্তা অকণমান ইয়াত আমি কৰিব লগা কামো আছে কিছুমান। এই চেগতে মই অসম চৰকাৰলৈ, বিশেষকৈ টুৰিজিম ডিপাৰ্টমেণ্টলৈ বা আমাৰ বাকী আমাৰ বিধায়ক, স্থানীয় বিধায়কসকললৈ মই আহ্বান জনাওঁ, অনুৰোধ জনাওঁ, আগ্ৰহ প্ৰকাশ কৰোঁ যে এই পৰিসৰটোক যাতে এটা খুব আটক ধুনীয়াকৈ এটা মাংগলিক পৰিৱেশো হওক, ইয়াৰ টুৰিজিমৰ এট্ৰাকশ্যনো হওক, আৰু দ্বিতীয়তে মানুহে নিজে ভগৱানক আৰাধনা কৰিবলৈ, সীতামাইক আৰাধনা কৰিবলৈ পৰিৱেশ পাওক বুলি আহ্বান। হয়, নিশ্চয়। সীতাজখলা আচলতে কিলিং নৈৰ পৰা সীতাই পানী আনিবলৈ যোৱাৰ সুবিধা কৰি দিয়াৰ বাবে এই শিলত কাটি দিয়া হৈছিলে এই খটখটি, আৰু তেতিয়াৰ পৰা এই যি সীতাজখলাৰ নাম হিচাপে নামাকৰণ কৰা হৈছে। আৰু ইয়াত দেখা গৈছে যে সীতাই যিহেতু বনবাসৰ সময়ত ইয়াত বাল্মীকি মুনিৰ আশ্ৰম বুলি কোৱা হয়, আৰু বাল্মীকি মুনিৰ আশ্ৰমত সীতাই আশ্ৰয় লৈছিলে, আৰু তেতিয়াই এই যি সীতাই কিলিং নৈৰ পৰা পানী অনাৰ সুবিধাৰ বাবে এই শিলত কাটি দিয়া হৈছিলে খটখটি অৰ্থাৎ জখলা, আৰু সেই সীতাজখলাৰ পৰা আমাৰ সাংবাদিক অজয়ৰ প্ৰতিবেদন। মহেন্দ্ৰ যুগলৈ মুঠতে এতিয়া কিছুক্ষণৰ অপেক্ষা আছে, মাত্ৰ 3 ঘণ্টা বা তাতকৈ অলপ বেছি। আজি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে প্ৰাণ প্ৰতিষ্ঠা কৰাৰ ক্ষণত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা উপস্থিত থাকিব ফটাশিল আমবাৰীৰ হৰিজন কলনীৰ ৰাম মন্দিৰত।
মহেন্দ্র যুগলৈ কিছু ক্ষণৰ অপেক্ষা। বাইশ জানুৱাৰীৰ দুপৰীয়া 12:20ৰ পৰা 1 বজাৰ ভিতৰত অযোধ্যাৰ পবিত্ৰ ভূমিত সম্পন্ন হ'ব ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে প্ৰাণ প্ৰতিষ্ঠা কৰাৰ ক্ষণত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা উপস্থিত থাকিব ফটাশিল আমবাৰীৰ হৰিজন কলনীৰ ৰাম মন্দিৰত। ইতিমধ্যে ভক্তই সজাই পৰাই তুলিছে হৰিজন কলনীৰ ৰাম মন্দিৰ। মন্দিৰ প্ৰাংগণত সাজু হৈছে তোৰণ। সোমবাৰে পুৱা 11 বজাত এই মন্দিৰত উপস্থিত হ'ব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। হৰিজন কলনীৰ এই ৰাম মন্দিৰতে সেৱা লোৱাৰ পাছত প্ৰধানমন্ত্ৰীৰ প্ৰাণ প্ৰতিষ্ঠাৰ কাৰ্যসূচীৰ সাক্ষী হৈ থাকিব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। কাইলৈ দিনটোত মাজত মাত্ৰ কেইটামান ঘণ্টা আৰু কাইলৈ দিনটোত দেখিবলৈ পোৱা যাব ৰাম মন্দিৰত ৰামলালাক প্ৰতিষ্ঠা কৰা হ'ব। মহানগৰীৰ ৰাজ্যৰ মহানগৰীৰ বিভিন্ন প্ৰান্তৰ যিসমূহ আচলতে বৰ্ষ গৰকাজি ৰাম মন্দিৰ, সেই ৰাম মন্দিৰ যিটো এই মুহূৰ্তত উপস্থিত আছো, সুন্দৰভাৱে আটক ধুনীয়াকৈ আচলতে সজাই তোলা হৈছে এই ৰাম মন্দিৰৰ চৌহদ ভাগ। কাইলৈ এই যি ৰাম মন্দিৰ প্ৰতিষ্ঠাৰ আচলতে যি কাৰ্যসূচী, এই কাৰ্যসূচীৰ হৰিজন কলনীত আৰু মুখ্যমন্ত্ৰীগৰাকীয়ে ইতিমধ্যে ইয়াত উপস্থিত হোৱাৰ কথা ঘোষণা কৰিছে বুলি ইয়াৰ উদযাপন সমিতিয়ে আমাক জানিবলৈ দিছে। সোমবাৰে মহেন্দ্ৰ ক্ষণত মুখ্যমন্ত্ৰীৰ উপস্থিতিক লৈ উৎফুল্লিত হৈ পৰিছে ফটাশিল আমবাৰীৰ ভক্তপ্ৰাণ ৰাইজ। হৰিজন কলনীৰ ৰাম মন্দিৰৰ এই যি উদযাপন সমিতি আছে, উদযাপন সমিতিৰ প্ৰতিগৰাকী বিষয়ববীয়া মোৰ সৈতে এই মুহূৰ্তত উপস্থিত আছে। মই তেওঁলোকৰ পৰা জানিবলৈ চেষ্টা কৰিম কাইলৈ কি কি কাৰ্যসূচী আছে। অহাকালি 22 জানুৱাৰীত যিটো ৰাম শ্ৰীৰাম প্ৰাণ প্ৰতিষ্ঠা আমাৰ আয়োজ্যত তাতে হ'ব, তাৰ পৰা লাইভ টেলিকাষ্ট ইয়াতে 1,500 মানুহ ডাইৰেক্ট দেখা পাব। আৰু এই কাৰ্যসূচীত আমাৰ ৰাষ্ট্ৰ আমাৰ অসমৰ মুখ্যমন্ত্ৰী মাননীয় হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক আৰু এম পি বাইদেউ কিনুজ বাইদেউক আৰু লোকেল এম এল এ ৰমেন্দ্ৰ নাৰায়ণ কলিতা ডাঙৰীয়াক আৰু মন্ত্ৰী ডাঙৰীয়া বিশেষ মন্ত্ৰী ডাঙৰীয়া আশোষ সিঙাল ডাঙৰীয়াক আমি নিমন্ত্ৰণ দিছোঁ। কেৱল অযোধ্যাৰ ৰাম মন্দিৰতেই নহয়, অযোধ্যাৰ ৰাম মন্দিৰৰ সমান্তৰালকৈ ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ সমান্তৰালকৈ মহানগৰীৰ বিভিন্ন প্ৰান্ততো এনেদৰে কাইলৈ দিনটোত উজ্বলি উঠিব ৰাম মন্দিৰ। গুৱাহাটীৰ পৰা অসীম দত্তৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। ইতিমধ্যে অযোধ্যাত উপস্থিত হৈছে চলচ্চিত্ৰ জগতৰ শিল্পী কলা কুশলীসকল। অযোধ্যালৈ ৰাওনাও হৈছে বৰ্তমান বহুসংখ্যক শিল্পী কলা কুশলী। অযোধ্যালৈ ৰাওনা হৈছে অভিনেত্ৰী মাধুৰী দীক্ষিত। তেওঁ কালিতে অৱশ্যে ৰাওনা হয় অযোধ্যালৈ, আজি তেওঁ অযোধ্যাত গৈ উপস্থিত হৈছে। মাধুৰী দীক্ষিতৰ এয়া কিছু ভিডিঅ' অযোধ্যালৈ ৰাওনা হোৱাৰ সময়ৰ। অমিতাভ বচ্চনো কালি ৰাওনা হৈছিল, তেওঁলোক ইতিমধ্যে অযোধ্যাত গৈ পাইছে আৰু অযোধ্যাত উপস্থিত হৈ তেওঁলোকে আধ্যাত্মিকতাৰ ভাৱত বুৰ গৈছে। অনুপম খেৰ উপস্থিত হ'ল অযোধ্যাত আৰু অযোধ্যাত উপস্থিত হোৱাৰ পাছত অনুপম খেৰে কি ভাষ্য আগবঢ়াইছে সেয়া এইবাৰ আমি শুনিব বিচাৰিছো। প্ৰভু ৰাম কে পাছ জানে সে পহলে হনুমান জী কে দৰ্শন কৰা বহুত জৰুৰী হে। मैं हनुमान जी पर एक बना रहा हूँ, वीडियो बना रहा हूँ बहुत दिनों से। 21 हनुमान मंदिर और मैं यहाँ 3 महीने पहले भी आया था। अयोध्या का वातावरण ऐसा गरिमामयी है, ऐसा कमाल का, हर जगह जय श्री राम के नारे, हर जगह श्री राम जी की प्रेजेंस आपको दिखाई दे रही है। और इसमें सब पूरा भारत, जबकि पूरे वर्ल्ड के जितने हिंदू हैं तल्लीन है, ममीन है। अनुपम सर, अयोध्या आपको कैसी लग रही है? चारों तरफ जिस तरह से काम किया हुआ है और पहले की दिवाली दोबारा आई हुई है, ये दिवाली है असली दिवाली पूरे भारत में। और अयोध्या जो जय श्री राम, पवन पुत्र हनुमान की जय, श्री राम जय, श्री राम। অনুপম খেৰে এনেধৰণে প্ৰথমে হনুমানজীৰ পূজা কৰিলে, ভগৱান হনুমানৰ পূজা কৰি তাৰপিছত শ্ৰীৰামচন্দ্ৰৰ পূজা কৰাৰ কথা তেওঁ উল্লেখ কৰিছে। আৰু এয়া এণ্টিলিয়া,
রিলায়েন্স ইন্ডাস্ট্রিজর অধ্যক্ষ মুকেশ আম্বানীর এয়া বাসগৃহ মুম্বাই স্থিত এন্টিলিয়া আর এই এন্টিলিয়া সদায় আকর্ষণের কেন্দ্রবিন্দু হয়ে থাকে প্রতিগী লোকর আর তাত এটা সোনত হৌগা চড়িছে কারণ গোটেই এন্টিলিয়া এই অট্টালিকাট জয় শ্রীরাম ধ্বনির জাতিষ্কার হওয়া দেখা গেছে চৌদিকে চাওক কেবল জয় শ্রীরাম ধ্বনি জয় শ্রীরাম ধ্বনি জয় শ্রীরাম লিখা থাকা ইয়া শ্রীরামর নাম লগতে সম্মুখ ভাগত ফুলর মালা এনেধরণেই অযোধ্যাত রাম মন্দির মুক্তির পূর্বে আলোকসজ্জারে উজ্বলি উঠিল রিলায়েন্স ইন্ডাস্ট্রিজ লিমিটেডর অধ্যক্ষ মুকেশ আম্বানীর সুদৃশ্য অট্টালিকা এন্টিলিয়া জয় শ্রীরাম বাণীর বা এই জয় শ্রীরাম বাণীর আলোকসজ্জারে উজ্বলি উঠিছে সমগ্র চৌহদটো ফুলর মালা আর নানা রঙী ফুল নানা রঙী লাইট সমান্তরালভাবে জয় শ্রীরাম এই জয় শ্রীরামর বাণীর এনেধরণে জিলিকি উঠিছে রিলায়েন্স ইন্ডাস্ট্রিজর অধ্যক্ষ মুকেশ আম্বানীর বাসগৃহ এন্টিলিয়া রামলালার প্রাণ।